নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যখনৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 20 অক্টোবৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ। যোৱাকালি অসম চৰকাৰৰ কেবিনেট বৈঠকত লোৱা হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে কেবিনেট মন্ত্ৰীসকলে এক সিদ্ধান্ত গ্ৰহণ কৰিছে। কি সিদ্ধান্ত গ্ৰহণ কৰিছে কেবিনেটত এই মুহূৰ্তত জনাই আছো। 1 নম্বৰ সিদ্ধান্তটো হৈছে মেধাৱী শিক্ষাৰ্থীলৈ স্কুটাৰ বিতৰণ কৰিব। কোনসকল ছাত্ৰ ছাত্ৰীয়ে স্কুটাৰ পাব 2022 বৰ্ষৰ, সেই কথাও ইয়াত উল্লেখ কৰা হৈছে। 1 নম্বৰ, উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাত উন্নত ফলাফলৰ বাবে শিক্ষাৰ্থীক উৎসাহিত কৰিবলৈ 2022 বৰ্ষৰ উক্ত পৰীক্ষাত, অৰ্থাৎ 2022 বৰ্ষৰ পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ 29,748 গৰাকী ছাত্ৰী আৰু 75% অধিক নম্বৰ লাভ কৰা 6,052 জন ছাত্ৰক প্ৰদান কৰা হ'ব স্কুটাৰ। মই পুনৰবাৰ জনাই আছো, উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাত হায়াৰ ছেকেণ্ডেৰীৰ ফাইনেলত যিসকল ছাত্ৰীয়ে প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে 2022 চনত 29,748 গৰাকীকৈ ছাত্ৰী আৰু লগতে 75% অধিক নম্বৰ লাভ কৰা, অৰ্থাৎ ষ্টাৰ নম্বৰ লাভ কৰা 6,052 জন ছাত্ৰক প্ৰদান কৰা হ'ব এইবাৰ স্কুটাৰ। আৰু ইয়াৰ বাবে আনুমানিক ব্যয় কৰা হ'ব 258.9 কোটি টকা। আৰু পঞ্জীয়নৰ বাবে বিত্তীয় সহায় লাভ কৰিবৰ বাবে কি কৰিব লাগিব, এই প্ৰস্তাৱ মৰ্মে উচ্চ শিক্ষা বিভাগে নডেল প্ৰিন্সিপালৰ জৰিয়তে হিতাধিকাৰীসকলক পঞ্জীয়ন আৰু বীমাৰ বাবে বিত্তীয় সাহায্য প্ৰদান কৰিব। বৈঠকৰ পৰৱৰ্তী সিদ্ধান্তটো হৈছে সহকাৰী অধ্যাপকৰ দৰমহা বৃদ্ধি কৰা হৈছে। প্ৰাদেশিক মহাবিদ্যালয়ৰ ফিক্সড পেত কৰ্মৰত সহকাৰী অধ্যাপকৰ মাহিলী পাৰিশ্ৰমিক 55,000 টকালৈ বৃদ্ধি কৰা হৈছে। কেবিনেট বৈঠকৰ 2 নম্বৰ সিদ্ধান্তটো হৈছে জাতিগত প্ৰমাণ পত্ৰ জাৰীকৰণ। ভৈয়ামত পাহাৰীয়া জনজাতি আৰু পাহাৰত ভৈয়াম জনজাতিৰ প্ৰমাণ পত্ৰৰ জাৰীকৰণৰ হেতু উচ্চমানৰ প্ৰক্ৰিয়াৰ নিৰ্দেশনা দিয়া হৈছে। ৰাজ্য চৰকাৰৰ অৰ্থনৈতিক, শৈক্ষিক আৰু নিযুক্তিৰ লাভালাভ প্ৰাপ্ত কৰাত সহায়ক হোৱাকৈ মিছন ভূমিপুত্ৰৰ অধীনত অনুসূচিত জাতি, অনুসূচিত জনজাতি, অন্যান্য পিছপৰা শ্ৰেণী, বাকী অন্যান্য পিছপৰা শ্ৰেণীৰ প্ৰমাণ পত্ৰৰ দৰে উপায়ুক্তৰ দ্বাৰা অনলাইন যোগে যোগ্যসকলক জাতিগত প্ৰমাণ পত্ৰ প্ৰদান কৰা হ'ব। আৰু কেবিনেট বৈঠকৰ পৰৱৰ্তী সিদ্ধান্তটো হৈছে কাজিৰঙাত পৰ্যটন বিকাশৰ নৱ পদক্ষেপ। পৰ্যটন বিকাশৰ বাবে কাজিৰঙাত ৰাজহুৱা ব্যক্তিগত অংশীদাৰিত্বৰে চৰাফ হোটেল এণ্টাৰপ্ৰাইজৰ দ্বাৰা হোটেল নিৰ্মাণ কৰা হ'ব।